প্ৰত্যক্ষদৰ্শী বুলি নিজকে দাবী কৰিছিল আৰু কৈছিলে যে জোনমণি ৰাভাৰ দুৰ্ঘটনাটো নিজৰ স্বচক্ষুৰে দেখিছিল আৰু তেওঁ কৈছিলে যে কিদৰে ঘটনাটো সংঘটিত হৈছিল, কিন্তু তাৰ পাছৰ পৰা কিন্তু এতিয়া যুৱকজন নিৰুদ্দেশ হৈ আছে। কলৈ গ'ল কোনো গম পোৱা নাই। সংবাদ মাধ্যমৰ আগত নিজৰ ভাষ্য দিয়াৰ পাছৰে পৰা, বিশেষকৈ যোৱা নিশাৰ পৰা, সেই প্ৰণৱ দাস নামৰ যুৱকজন ক'ত আছে, কি কৰিছে কোনেও নাজানে। ইয়াৰ বিষয়ে এতিয়া সবিস্তাৰে লৈ আহিছে পি আই নিউজৰ প্ৰত্যেকগৰাকী দৰ্শকলৈ। যিহেতুকে আমি জনাই গৈছো যে হঠাৎ অন্তৰ্ধান হৈছে এতিয়া জোনমণি দুৰ্ঘটনা প্ৰত্যক্ষদৰ্শী বুলি দাবী কৰা পৱন দাস। এই পৰ্যন্ত যোগাযোগ সম্ভৱ হোৱা নাই পৱন দাসৰ সৈতে। ল'ৰাজনৰ নাই মোবাইল ফোন। খবৰ অনুসৰি গেলেকীৰ জেঠায়েকৰ ঘৰলৈ ৰাতি থাকিবলৈ আহিছিল, কিন্তু ভয় খাই থাকিব নিদিলে জেঠায়েকে। তাৰ পাছৰে পৰা সন্ধান নাই এতিয়া ল'ৰাজনৰ। কথা এতিয়া অন্তধ্যান হৈছে জোনমণি দুৰ্ঘটনাৰ প্ৰত্যক্ষদৰ্শী বুলি দাবী কৰা, নিজকে দাবী কৰা পৱন দাস। এই পৰ্যন্ত যোগাযোগ সম্ভৱ হোৱা নাই পৱন দাসৰ সৈতে। আৰু জেঠায়েকৰ ঘৰত তেওঁ থাকিবলৈ আহিছিল, জেঠায়েকৰ ঘৰ গেলেকীত বুলি জানিব পৰা গৈছে, আৰু এতিয়ালৈকে কিন্তু সন্ধান পোৱা নাই ল'ৰাজনৰ। এছ আই জোনমণি ৰাভাৰ মৃত্যুক লৈ এতিয়া যি ৰহস্যৰ সৃষ্টি হৈছে, সেই ৰহস্যৰ আৱৰ্তত বিভিন্ন তথ্য ফাদিল হৈছে। আৰু এই মুহূৰ্তত আমি আপোনালোকক জনাব বিচাৰিছোঁ যে যোৱাকালি এজন যুৱকে জোনমণি ৰাভাৰ দুৰ্ঘটনাৰ প্ৰত্যক্ষদৰ্শী বুলি নিজকে দাবী কৰিছিল ছ'চিয়েল মিডিয়াৰ আগত আহি, সংবাদ মাধ্যমৰ আগত আহি, যিহেতুকে তেওঁ দাবী কৰিছিলে যে তেওঁ নিজ চকুৰে সকলোবিলাক দেখিছিলোঁ বুলি। আৰু তাৰ পাছত এতিয়া জোনমণি ৰাভাৰ দুৰ্ঘটনাটো নিজ চকুৰে দেখিছিলোঁ বুলি তেওঁ সংবাদ মাধ্যমৰ আগত কোৱাৰ পাছৰ পৰা ল'ৰাজন এতিয়া নিৰুদ্দেশ হৈ আছে। তেওঁ কৈছিলে যে কিদৰে ঘটনাটো সংঘটিত হৈছিল, কিন্তু তাৰ পাছৰে পৰা এতিয়া যুৱকজনৰ কলৈ গ'ল, কি কৰিছে কোনেও গম পোৱা নাই। সংবাদ মাধ্যমৰ আগত নিজৰ ভাষ্য দিয়াৰ পাছৰে পৰা এতিয়া যুৱকজন অন্তধ্যান হৈ আছে। যোৱা নিশাৰ পৰা সেই পৱন দাস নামৰ যুৱকজন ক'ত আছে, কি কৰিছে কোনেও নাজানে। হঠাৎ এতিয়া অন্তধ্যান হৈ পৰিছে জোনমণি ৰাভাৰ দুৰ্ঘটনাৰ প্ৰত্যক্ষদৰ্শী বুলি নিজকে দাবী কৰা পৱন দাস। এই পৰ্যন্ত যোগাযোগ সম্ভৱ হোৱা নাই পৱন দাসৰ, যিহেতুকে ল'ৰাজনৰ লগত কোনো ধৰণৰ ফোন যোগে যোগাযোগ হোৱা নাই, যিহেতুকে ল'ৰাজনৰ হাতত ফোন নাই। খবৰ অনুসৰি গেলেকীৰ জেঠায়েকৰ ঘৰলৈ আহিছিল ৰাতি থাকিবলৈ। পৱন দাস আহিছিল গেলেকীত, তেওঁৰ জেঠায়েকৰ ঘৰ আছিল আৰু জেঠায়েকৰ ঘৰত তেওঁ থাকিবলৈ আহিছিলে, কিন্তু ভয় খাইছিল জেঠায়েকৰ ঘৰৰ পৰিয়ালে, যিহেতুকে এছ আই জোনমণি ৰাভাৰ মৃত্যুৰ প্ৰত্যক্ষদৰ্শীৰ আছিল পৱন দাস। সেইবাবে তেওঁ জেঠায়েকৰ ঘৰ পৰিয়ালে তেওঁ থাকিবলৈ নিদিলে, আৰু থাকিবলৈ নিদিয়াৰ বাবে তেওঁ ওলাই যাবলগীয়া হৈছিল। আৰু সেই ওলাই গৈ তেওঁ ক'ত গ'ল, কি হ'ল, তাৰ পাছৰ পৰা এতিয়ালৈকে তেওঁ অন্তধ্যান হৈ আছে। কোনেও জানিব পৰা নাই যে পৱন দাস বৰ্তমান আছে ক'ত। এতিয়াও এটা ৰহস্য আৱৰ্তত আছে যে পৱন দাসে যিহেতুকে তেওঁ প্ৰত্যক্ষদৰ্শী আছিলে, তেওঁ সকলো তথ্য তেওঁ নিজ চকুৰে দেখি আছিলে, তাৰ পাছত সেই যুৱকজনৰ এতিয়া কিবা তেওঁৰ জীৱনলৈ কিবা দুৰ্যোগ নামি আহিব নেকি, এনেকুৱা ধৰণৰ এতিয়া প্ৰশ্ন উত্থাপিত হৈছে। যিহেতুকে এই পৰ্যন্ত এতিয়া যোগাযোগ কৰিব পৰা নাই পৱন দাসৰ সৈতে, আৰু হঠাৎ এতিয়া অন্তধ্যান হৈছে জোনমণি ৰাভাৰ যি প্ৰত্যক্ষদৰ্শী আছিল, দুৰ্ঘটনাৰ যি প্ৰত্যক্ষদৰ্শী আছিল, সেই প্ৰত্যক্ষদৰ্শী পৱন দাস এতিয়া অন্তধ্যান হৈ আছে।